আজি আমাৰ লগত আছে চিত্ৰলেখা আৰ্ট গাৰ্ডেনৰ পাঞ্জল দা। এয়া আমাৰ মাজত পাঞ্জল দা। পাঞ্জল দাই আজিৰ পৰা কমেও 4-5 বছৰ ধৰি এখন এটা প্ৰতিষ্ঠান, মানে প্ৰতিষ্ঠান বুলিয়ে ক'ব লাগিব, কিয়নো চিত্ৰলেখা আৰ্ট গাৰ্ডেনৰ এটা বহুত কষ্ট কৰি তেওঁ, অন্য হ'লেও তেওঁ 200-300 ষ্টুডেণ্টক একেলগে লৈ সৰু সৰু বাচ্চাবিলাকক লৈ ছবি শিকোৱা এটা পদক্ষেপ তেওঁ হাতত লৈছে গহপুৰৰ বিভিন্ন ঠাইত। যিখিনি ইয়াতকৈ এটা ইণ্টাৰেষ্টিং কাহিনী, যিসকলে ছবি ধুনীয়াকৈ ছবি আঁকিব পাৰে, ছবিৰ প্ৰতি ভাল ইণ্টাৰেষ্ট আছে বা বহুত, তেওঁলোকক এখন এখন স্কুল খুলি দিছে প্ৰতি জেগাই জেগাই। অতি পাঞ্জল দাৰ ঘনিষ্ঠ বন্ধু বুলি ক'ব লাগিব, বয়সত সমান নহ'লেও কিন্তু দুয়ে একেলগে বহুবাৰ কাম কৰিছে। আমাৰ পৱন নিয়োগৰ পৰা পাঞ্জল দাৰ কথা কিছু আমি আভাস ল'ব চেষ্টা কৰোঁ। নমস্কাৰ, মোৰ নাম পৱন নেওগ। প্ৰথমতে আপোনাক পৰিচয়টো দিব বিচাৰিছোঁ। মই আজি বহুদিনৰ পৰা নিৰপেক্ষ গহপুৰৰ লগতে কুহি কোমলৰ লগত জড়িত হৈ আছোঁ। আপোনালোকে নিশ্চয় এই কুহি কোমল আৰু নিৰপেক্ষ গহপুৰৰ নাম শুনিছে। প্ৰথমতে আমি ক'ব বিচাৰিছোঁ যে পাঞ্জল দা গহপুৰৰ বৰ্তমান এখন চিনাকি মুখ। গহপুৰৰ বিভিন্ন ক্ষেত্ৰত, অকল চিত্ৰলেখা আৰ্ট গাৰ্ডেন বুলি নহয়, গহপুৰৰ বিভিন্ন ক্ষেত্ৰত চিত্ৰাংকন প্ৰতিযোগিতা বা চিত্ৰাংকন প্ৰতিযোগিতাৰূপে বা আলাপৰূপে আগবঢ়াই নিয়াৰ ক্ষেত্ৰত আমাৰ পাঞ্জল শইকীয়াৰ যি অৱদান, সেয়া সঁচাকৈ গুৰুত্বপূৰ্ণ হৈ পৰিছে। বৰ্তমান সময়ত আমাৰ শিশুসকলে মোবাইল বা অন্যান্য ধৰণৰ যিখিনি ব্যৱস্থা, অত্যাধুনিক ব্যৱস্থা, তাৰ লগতহে জড়িত থাকিবলৈ বিচাৰে। চিত্ৰাংকনৰ প্ৰতি ল'ৰা ছোৱালীবিলাকৰ যিটো হাবিয়াস, সেইটো বৰ্তমান সময়ত কমি যোৱা পৰিলক্ষিত হৈছে। ঠিক সেইটো সময়তে আমাৰ মাজত পাঞ্জল দা আহি পেলাই যুৱ প্ৰজন্ম হিচাপে যিখিনি ল'ৰা ছোৱালীবিলাকক শিক্ষাৰ ক্ষেত্ৰত আগুৱাই নিব বিচাৰিছে, যিখিনি শিক্ষাৰ লগতে বা চিত্ৰাংকন প্ৰতিযোগিতাৰ ক্ষেত্ৰত আগবঢ়াই নিব বিচাৰিছে, সেইখিনি সঁচাকৈ গুৰুত্বপূৰ্ণ বৰ্তমান সময়ত। পাঞ্জল দাই অকল চিত্ৰাংকন বুলি নহয়, বিভিন্ন জাতীয় বিদ্যালয়ত তেওঁ টিচাৰ কৰিছিল, যিটো সময়ত মানুহক কথা ক'বলৈ ভয় কৰে ল'ৰা ছোৱালী ওলাই, সেইটো সময়ত বেলেগক তেওঁ পঢ়াইছিল। তাতোতকৈ ইণ্টাৰেষ্টিং কথা, আমি এয়া থ্ৰী পিপুল, থ্ৰী প্ৰি, এতিয়া প্ৰি পাঞ্জল, পৱন, পৰাজ, তিনিটা একেলগে আছো, আজি ভাল জমি চাগে, আজি লগ পাই চাগে নিশ্চয় আজি প্ৰথম লগ পাইছা পাঞ্জল দাক। অনুভৱ কৰা পাঞ্জল দাৰ, কিছু অনুভৱ পাঞ্জল দাৰ বিষয়ে। ভালেই লাগিলে, তেখেতৰ দক্ষতা গহপুৰত ফুটি উঠিছে, তেখেতৰ কৰ্মৰ মাজেৰে তেওঁ প্ৰতিভা বিকাশিত হোৱা আমি দেখা পাইছোঁ ইতিমধ্যে। তেখেতক আজি মই দ্বিতীয়বাৰ লগ পালোঁ আৰু তেখেতৰ গহপুৰ প্ৰক্ষেপথখনত বহুত কাম কৰিছে, ইয়াত কাম কৰা হেঁপাহ এটা আছে তেওঁলোকৰ, ৰাইজৰ হৈ কাম কৰা, নিজৰ ব্যক্তিগত কথা নাভাবি আজিৰ যুগত কাম কৰা মানুহ পাবলৈ, তাত নিস্বাৰ্থভাৱে সেৱা কৰিবলৈ টান, সেইটো সময়ত পাঞ্জল দাৰ ছবিৰ যোগেদি। আৰু তাতোতকৈ ইণ্টাৰেষ্টিং কাহিনী, তেওঁ বিভিন্ন সামাজিক অনুষ্ঠান, এটা সামাজিক অনুষ্ঠানৰ লগত জড়িত নাই নথকা নহয়, তেওঁ প্ৰতিটো অনুষ্ঠানৰ লগতে তেওঁ জড়িত। সেইকাৰণে পাঞ্জল দাক আমাৰ খুব মৰমৰ আৰু ভাল লাগে পাঞ্জল দা। পাঞ্জল দা যে কেৱল সৰু মানে ডাঙৰ মানুহসকলৰ সময়তে সীমিত, কিছুমান মানুহ আছে যেনেকুৱা মিটিঙে মাতাঙে তেওঁলোক পপুলাৰ, সকলোৰে মাজত একদম ধুনীয়া ধুনীয়া ভাষণ দি তেওঁলোকক প্লেটফৰ্মত যায় সেই কামটো তেওঁলোকক কৰাবলৈ দিয়া যায়। পাঞ্জল দা ফিল্ডত কাম কৰি আছে, মই ফিল্ডত, পৱন নেওগে ফিল্ডত কাম কৰি আছে, যেতিয়া সেই ফেচবুক বা মোবাইলত বা এটা কমেণ্ট পাছ কৰিছে, কমেণ্ট পাছটো যিহেতু যেতিয়া যে ফিল্ডত সেই কামখিনি কৰিব তেতিয়াহে বুজি পাব। প্ৰথম কথা হৈছে পাঞ্জল দাই মানে শিশুসকলৰ মাজতো সমানেই পপুলাৰ, যিমান মানুহ মানে আমাৰ ডাঙৰ মানুহবিলাক দেখিছোঁ সভাই পত্ৰই মানে পূৰা পপুলাৰ, কিন্তু আমাৰ পাঞ্জল দাই একমাত্ৰ মানুহ, বা একমাত্ৰ বুলি নকওঁ, সাধাৰণতে এনেকুৱা তাক একমাত্ৰ বুলি নকওঁ, পাবলৈ দাম বা দুৰ্লভ মানুহ, যিখিনি প্ৰশংসা নহয়, আমি সদায় ৰাইজৰ আগত সঁচা আৰু ৰাজ্যৰ পক্ষত আছো, কোনো ধৰণৰ কাৰো পক্ষত আমি পক্ষপাত লোৱা মানুহ নহয়, কিন্তু এইটো কথা আপোনালোকক কৈ দিব বিচাৰিছোঁ যে পাঞ্জল দাই সৰু সৰু ল'ৰা ছোৱালীবিলাকক যেনেকে আগবঢ়াই নিবলৈ চেষ্টা কৰি আহিছে, গহপুৰৰ হকে কাম কৰিছে, আমি ভাবিছোঁ পাঞ্জল দাৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ, পাঞ্জল দাই যাতে তেওঁ কৰ্মৰ মাজেদি আগলৈ আৰু আগবাঢ়ি যাব পাৰে, তাৰ বাবে আমি আমাৰ ফালৰ পৰা আমি চেষ্টাও কৰিম আৰু পাঞ্জল দাৰ শুভকামনা আগবঢ়াম।